এজন মানুহৰ লগত আপোনাৰ কোলৱাৰ চলা বুলি কৈ আছে আৰু সেইজন হৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত। মইতো নাজানো কোন আনন্দ মিশ্ৰ। মই জানিব খুজিম কিবা এনেকুৱা কোলৱাৰ চলি আছে নেকি যাৰ কাৰণে যাবলগীয়া হৈছে এনেকুৱা? ইটছ জানি বললাই এইটো হাউ কেন ইউ বি দেৰ ইজ ন কম্পেৰিজন। মানে এইটো এটা আই থিংক কি এইটো মানে ভাৰত আছে সেইটো এদিন বিশ্বগুৰু হ'ব। আমি যে মই ৰাম ৰাজ্যৰ কথা কওঁ, আপোনাৰ কথাখিনি অলপ বিজেপিৰ নিচিনা শুনিলোঁ। why not? I'm a Sanghi, I have a RSS background. এইটো ভাল লাগিল মোৰ। প্লিজ এক্সপ্লেইন বিং আ Sanghi। অসম চৰকাৰৰ পৰা অফিচিয়েলি নটিচ দিছিল যে আপুনি প্ৰেছৰ আগত নিজে বাইট দিব নোৱাৰে। মোৰ নিজৰ বস্তুটোত এনেকুৱা ফিল হ'ল যে কোনোবা এটা পইণ্টত হয়তো আপোনাক ৰেষ্ট্ৰিক্ট কৰিছে। মই ইনফেক্ট আই গট গুড টাইম দেন। I am not a person who asks for any coverage. Just go if I'm not happy about it, either I'll change it or I'll leave it. So don't think I'm changing my line and just removing the uniform. আপুনি নিজক মানে ফেমাস বুলি ভাবে নে পপুলার বুলি ভাবে? ये तो बड़ा टफ क्वेश्चन है। तो यूपीएससी ऐसा क्वेश्चन नहीं पूछता। फेमस एंड पपुलर। ফেমাস তো হৈছে মানে যিকোনো কাম কৰি মানুহ ফেমাস হ'ব পাৰে। পপুলাৰটো হৈছে যেতিয়া আপোনাক ভাল পায়, আপুনি মানে জনপ্ৰিয় হৈ যায়। মই নাজানো জনপ্ৰিয়তাটো কথাটো, বাট আই বিলিভ কি দিছ ইজ এন অৰ্গেনিক লাভ। আপুনি ভাবে নে IPS দেশ বদলাব পাৰে? নাই এইটো নহয়। সেইটো এনেকুৱা কথা হ'ল কি যেনেকৈ আপুনি চেনি হথৰিক কৈছে কি আপুনি পাথৰ দিয়া মূৰ্তি বনাব পাৰে। কেনেকৈ বনাব? এইটো স্কাল্পচাৰ বনাব পাৰে। নমস্কাৰ, গণতন্ত্ৰ দিৱসৰ সকলোকে শুভেচ্ছা জনাই আজি পডকাষ্টৰ এটা নতুন খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ মাজত অতিকৈ চৰ্চাত থকা বৰ্তমান হেডলাইনছত থকা সেই আৰক্ষী বিষয়াজনে আছে যোনে IPS বাদ দি এটা নতুন দিশত যাব খুজিছে। ৰাজনৈতিক দিশ, সামাজিক দিশ একেই, কিন্তু এটা বেলেগ ডাঙৰ দিশত যাব গৈ আছে। আনন্দ মিশ্ৰা, সকলোৱে আমি তেওঁৰ কথা শুনিছোঁ। আনন্দ মিশ্ৰাৰ পৰা আমি সকলোৱে ইনস্পায়াৰ হওঁ, অনুপ্ৰেৰণা পাওঁ। তেওঁৰ লগত আজি অনুপ্ৰেৰণাৰ বাহিৰে প্ৰকৃততে কিয় IPS ত্যাগ কৰি বিহাৰ যাব ওলাইছে? এজন IPSৰ তাত ইমান শক্তি নাথাকে নেকি কি ৰাজনীতিবিদসকলৰ আদেশ পালন নকৰাকৈ স্বাধীনভাৱে এটা ছিষ্টেমত কাম কৰিবলৈ সেইখিনি সাহস নাপায় নেকি? তাৰে কথা ডিৰেক্টলি ইনডাইৰেক্টলি হ'লেও আনন্দ মিশ্ৰাই এই পডকাষ্টৰ এপিছ'ডত কৈ গৈছে। মনৰ ভাল লগা বেয়া লগা কথাখিনিৰ লগতে এটা খুব ধুনীয়া কথা আমালে আপোনালোক যোনে আমাৰ পডকাষ্ট চাই, আমি যোনে পডকাষ্ট কৰোঁ, এটা উপদেশ দি থৈ গ'ল যে আমি পজিটিভ কেনেকৈ মেইনটেইন কৰিব পাৰোঁ, পজিটিভ কমেণ্ট ছেকশ্যন এটা হওক, পজিটিভ কমিউনিকেশ্যন হওক, কেনেকৈ কৰিব পাৰোঁ। সেইকাৰণে মই অনুৰোধ কৰিছোঁ যোনে যোনে আমাৰ পডকাষ্ট চাই, কমেণ্ট কৰে, হয়তো বহুতে কমেণ্ট নকৰে, হয়তো বহুতে লাইক নকৰে, হয়তো বহুতে ছাবস্ক্ৰাইব নকৰে, কেৱল চাই। আজি যদি এই এপিছ'ডটো চাই আছে, আনন্দ মিশ্ৰা ডাঙৰীয়াই ইমান ডাঙৰ এটা উপদেশ দিয়াৰ পিছত মই আপোনালোকক অনুৰোধ কৰিছোঁ যাতে কমেণ্ট ছেকশ্যনত গৈ পজিটিভলি কিবা এটা কথা লিখে। যদি দেখিছে মোৰ কিবা এটা এইখিনিত ভুল হৈছে, শুধৰায়ো অলপ পজিটিভলি দিয়ে যাতে আমাৰ কমিউনিকেশ্যনটো পজিটিভ হওক, কমেণ্ট ছেকশ্যনবোৰ পজিটিভ হওক। সেই মনত আশা লৈ মোৰ ওৱান অফ দ্য ফেভৰেট পডকাষ্ট এপিছ'ডছ আৰম্ভ কৰিব ওলাইছোঁ। ভিডিঅ'টো শেষলৈ চাব। আনন্দ মিশ্ৰা লাইক নেভাৰ বিফ'ৰ খুলি গোটেইখিনি কথা কৈছে। ভালকৈ শুনিব আৰু ভালকৈ বুজিব। এই পডকাষ্টৰ খণ্ডটো শেষলৈ চাব। So welcome to the podcast. Thanks yaar, thank you. কি খবৰ আপোনাৰ? কেনেকুৱা চলি আছে? একদম ভাল। ৰাতি 11টাত আমি বহি আছোঁ। থেংক ইউ ছ' মাছ এইখিনি টাইম দিয়াৰ কাৰণে। মই গম পাইছোঁ আপোনাৰ বহুত হেক্টিক চলি আছে। ৰাইট, কিউকি এতিয়া যোৱাৰ টাইম হৈছে না। হয়, এতিয়া যোৱাৰ টাইম হৈছে তো অলপমান হেক্টিক থাকিবই। আৰু এটা দুটা দিন আছে, এনেকুৱাই জীৱন হয় বাৰী। লাষ্ট যেতিয়া টাইম আহিব না তেতিয়া হাড়বাড়ি বাঞ্চি যায়। যেতিয়া টাইম থাকে তো আমি ৱেষ্ট কৰি থাকোঁ। মানে সেই ষ্টপ ৱাটছৰ কাউণ্টটো আহি যায় ন? এক্সেক্টলি, ইটছ লাইক শেষ হৈ গৈ আছে। এতিয়াই হ'ব। মই সেইকাৰণে বেছি টাইম আপোনাৰ নলওঁ। মোৰ আপোনাৰতো প্ৰশ্নৰ উত্তৰ চবতে পায়ে গ'লোঁ, কিন্তু মোৰ কিছুমান প্ৰশ্ন আছে অলপ বেলেগ ধৰণৰ, অলপ মে বি হাৰ্ড ক'ৰ টাইপ ভাবিছোঁ আৰু মই নিজকে বেলেগ কৰিবলৈ। প্ৰথম কথা, আজি যেতিয়া আপুনি যাম বুলি কৈছে, ইয়াকটো লৈ চবতে সুধি আছে যে কিয় গৈ আছে, কিয় যোৱা নাই। কিন্তু মানুহৰ মনত কিউৰিয়চিটি এইটো কাৰণে আছে কাৰণ আপোনাক তেওঁলোকে ভাল পায়। কিন্তু অসমত এতিয়া এনেকুৱা হ'ল এজন মানুহৰ লগত আপোনাৰ কোলৱাৰ চলা বুলি কৈ আছে আৰু সেইজন হৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত। মই জানিব খুজিম কিবা এনেকুৱা কোলৱাৰ চলি আছে নেকি যাৰ কাৰণে যাবলগীয়া হৈছে এনেকুৱা? ইটছ জানি বললাই এইটো হাউ কেন ইউ বি দেৰ ইজ ন কম্পেৰিজন। মানে এইটো এটা আই থিংক কি এইটো মানে কুৱেশ্যন ইজ ইৰিলেভেণ্ট একচুৱেলি। মানে কি দিছ ইজ নট এন ইছ্যু এট অল। মানে এইটোতো নহয় আৰু কিন্তু কেনেকুৱা হ'ব। মানে দিছ ইজ আই ডণ্ট থিংক তাৰ
নাই কোনো মানে এইটো মানে দিছ ইজ নট এ কুৱেশ্যন মানে কোৱাৰ মানে হ'ল কি আই ডোণ্ট ফাইণ্ড কি তোৰ মানে কোনো এনচাৰো হয় দিছ ইজ সামথিং যোনটো মানুহে মনত ভাবি আছে नहीं नहीं ये माने आई एम वेरी स्मॉल यार मतलब एक जैसा हो गया कि चूहा को बोले कि चूहा तुम्हारे हाथी के साथ कोई अरे ऐसा थोड़ी होता है इट्स नॉट लाइक दैट এতিয়া এনেকুৱা হৈছে বিহাৰ যোৱাৰ লগে লগে স্পেকুলেশ্যনছটো অলৰেডি আৰম্ভ হৈছে যে আপুনি পলিটিকেল লাইফ এটা ল'ব বা ছ'চিয়েল লাইফ এটা ল'ব এনেকুৱাও হ'ব পাৰে নেকি মই মানে মোৰ ধাৰণা আৰু আপুনি না বুলি ক'লেও ক'ব পাৰে যে ছাপ'জ আপুনি বিহাৰ গৈ অসমত যেতিয়া আছে এজ এন IPS SP হিচাপে যেতিয়া আপুনি পষ্টেড হৈ আছিল অবভিয়াছলি ডেম'ক্ৰেটিক লিডাৰৰ আণ্ডাৰত কাম কৰিব লাগে বিহাৰ যোৱাৰ লগে লগে IPS এৰি পালে আপুনি ডেম'ক্ৰেটিকেলি ইলেক্ট হৈ গ'লে সমা পৰ্যায়ৰ লেভেলত পাই যায় তেতিয়া হয়তো ফ্ৰীডম সেইখিনি সময়ত এক্সাৰচাইজ ছেম কৰিব পাৰে তেনেকুৱা কাৰণেও IPS এৰা কিবা হ'ব পাৰে নেকি নাই মানে সেইটো নহয় খালি মানে এতিয়া আমাৰ লগত বহুত চইচ থাকিব you know this is political is one choice it's a choice okay it's choice it's not that মই হেইটোই কৰিম maybe United Nations কোনো মোক চান্স দিব পাৰে I can work for them maybe মোৰ নিজৰ কোনো ফাউণ্ডেশ্যন আছে যিটো মই কাম কৰিব পাৰি I can work for them I can be someone like you আপোনাৰ নিচিনা you never know yes I can be তাত গৈ বহি মোৰ নিজৰ ভাৱনা চিন্তা যিটো আছে I can discuss I can be like that so there is lot of opportunities freedom to কি হয় availability of options আর আপোনাৰ freedom to হয় কি and independence is that you are not stopped from choosing one of the options so that is my freedom and that is my independence so এতিয়া IPS হিচাপে হোৱাৰ লগে লগে বহুতৰ কাৰণে সপোন এই ৰিসেন্টলি 12 ফেইলখনত যেতিয়া চালো সেই ইউনিফৰ্মটো লৈ পেলে কিমান লাখ লাখ মানুহে সপোন দেখে সবে সপোন দেখে যাতে হিটুত পজিশনত যোৱাৰ লগে লগে এটা পাৱাৰ পাব যাৰ কাৰণে দেশ বদলাই দিব পাৰিব আপুনি ভাবে না IPS ৰ দেশ বদলাব পাৰে নাই নাই এইটো নহয় হেতু এনেকুৱা কথা হ'ল কি যেনেকৈ আপুনি চেনি হথৰি কৈছে কি আপুনি পাথৰ দিয়া মূৰ্তি বনাব পাৰে কেনেকৈ বনাব এইটো স্কাল্পচাৰ বনাব পাৰে তো আমি চেনি হথৰি হয় আমি এটা বিউৰোক্ৰেসি দেশ চলোৱাত কামত লাগে বনাবৰ কামটো নালাগে বনোৱা কামটো পলিটিক্যাল লিডাৰशिप আমি চলৱাৰ কামটো আমাৰ হয় দেশ চলানে का काम हमारा है बनाने का काम पॉलिटिकल लीडरशिप का है हे क्लैरिटी टू क्लियर থাকিব লাগে you cannot change it you can use the system for as per your own ethical values in the interest of public but apni system change koribo নোৱাৰে apni ঘৰৰ ভিতৰত যদি হোমাই লৈ ছাতটো চেঞ্জ কৰিব বলে মাথাত পৰি যাব এটো so you have to get out of the system to change it you cannot change the system by being in the system তো হেতু ধাৰণাটো গলত হয় আপনি সিস্টেম হেতু জৰে কি সিস্টেম আপোনাক বহুত স্ট্রেংথ দিয়ে বহুত অপরচুনিটি দিয়ে কাম কৰাৰ কাৰণে দ্যাট ইজ ট্ৰু বাট ওয়ান শুড নট হ্যাভ এন এন্টি এস্টাব্লিশমেন্ট ভিউ কি মই গৈ সব বদলি দিম সেই কাৰণে মই গৈ আছো দিস ইজ নট পসিবল আপনি গাড়ীৰ ভিতৰত বহি গাড়ী ডিজাইন চেঞ্জ কৰিলে গাড়ী এক্সিডেন্ট হৈ যাব so apuni bahir ulai systemটো চেঞ্জ কৰিব বিচাৰিছে মই কিছু চেঞ্জ কৰিব না we have a beautiful system India has a beautiful system যত মই ভাবিছো কি we have an issue with execution okay we don't have an issue with the system one of the best মানে আপনি যদি দেখে আমার ভারত দেখো যদি আপনি ইতিহাস ওলায় you will find the best form of government administration due to the the arthashastra for example at one example that the age old thing to এনেকুৱা good governance or practice আমার দেখো যিমান আছে এটো কোনো বিশ্বত কোনো আৰু দেখত নাই তো এই কাৰণে I believe that we have evolved from a system of the best possible practices তো আমি যত গৈ হয়তো হে এনেকুৱা ভাবি লৈ যদি আজিকালি কোনো এবাৰেশনস আছে বা কিছু আছে যদি মই তাত যদি কোনো কাম কৰিব পাৰো এজ আ সোশ্যাল এক্টিভিষ্ট অর এজ আ পলিটিক্যাল এক্টিভিষ্ট তেতিয়া মই হিটো নিশ্চয় কৰিব বিচাৰো সো দ্যাট দ্য পাথ অফ ডেভেলপমেন্ট যেটো আছে হেতু ইনক্লুসিভ ভালকে হ'ব লাগে ৰিয়েল টার্মসত ইনক্লুসিভ হ'ব লাগে আর সেকেন্ডলি হ'ব কি আমি যে স্বপ্ন দেখি আছো কি আমাৰ যে ভাৰত আছে হেতু একদিন বিশ্বগুৰু হ'ব আমি যে ৰাম ৰাজ্যৰ কথা কও তো হেতু যি আমি পোৱাৰ কাৰণে যি আমাৰ সিস্টেমৰ স্ট্রেংথ লাগে যি চিজল কৰিব লাগে যে অ্যাবারেশনস হটাব লাগে আর আমার যে পাব্লিক আছে যে সিটিজেন্স আছে তাকো তৈয়াৰ কৰিব লাগে এনেকুৱা এটা গভৰ্নেন্সৰ কাৰণে সেই সব কামত পাৰ্টিসিপেট কৰাৰ হয়তো চান্স পাম হেতু কাৰণে গৈ আছো আই এম নট গোইং টু চেঞ্জ এনি সিস্টেম আই এম জাস্ট গোইং টু চিজল ইট হিয়ার এন্ড দেয়ার মেবি আপোনাৰ কথাখিনি অলপ বিজেপিৰ নিচিনা শুনিলো নাই তো why not I am a Sanghi I have a RSS background এটো ভাল লাগিল মোৰ please explain being a Sanghi মানে be a Sanghi to কইলে be a Sanghi being from the Sangh is a mindset it's a mindset of discipline it's a mindset of Rashtra Rashtra Sarvopari it's a mindset of the nation before self it's a mindset of completely you are ready to jump into the fire for sacrifice ki jis ahuti se
the warmth and the light which comes out of the fire, it will help my country to grow. So this is a mindset. It's a mindset of discipline. It's the mindset of you before me. It's the mindset of we together. It's one for all for one. One for all and all for one wala mindset. So this is something which is not something amar dekhor ji sanskriti ase bharat dekhor jodi apni padhai koriba arambho kore je apni nichod pabo upanishadot je apni nichod pabo maybe vivekanandor padhaiot then apni jodi sanghot practice jodi apni thake tar logot so you will realize it is a way of life the jitu sanatan way of life jitu hekwa hoy to moi as a child hitu korisu and I never knew that I am and believe me if you are living a life as per amar je amar tenets of Indianness jitu ase hitu jodi apni ji ase you are a Sanghi. It's not about আপনার কোনো রেজিস্ট্রেশন কৰিব নালাগে চাকর কাৰণে it's a way of life যদি আপনি চুজ কৰিছে তো সেই কাৰণে আৰু আজি আপনি যি দলৰ কথা ক'লে সেইটো ভাষাটো এনেকুৱা হয় কিয়কি আইডিঅলজিক্যাল যে সাপোর্ট তাত দিয়া লয় তো সেই কাৰণে হয় so I'm a proud nationalist মই কম আৰু definitely coming from this background of organization more affiliation যদি কয় বা মোৰ টান নিশ্চয় সেই এটা particular party কাৰণে থাকিব আৰু এটো nothing wrong in that I have a choice I'm a citizen হয় না and I proudly say that ki I have but it does not mean ki moi apnar kotha na hunim moi I am against you I'm not against you loving someone does not mean hating others এইটো কনসেপ্ট কিন্তু ইয়াতে আহি যায় ন আপুনি ভাবে নে যে আপুনি কাবাৰ কথা ভাল কৰাৰ লগে প্ৰশ্নটো এইটো নহয় যে কিয় ভাল পাইছে এইটো হ'ব ইয়ক কিয় বেয়া পাইছে exactly because কি হয় কি জনে প্ৰশ্ন কৰি আছে হে বেয়া মনটো তাৰ মনত আছে তো this negativity আর কি হয় আপনি চাব অবয়ব কি নেগেটিভিটি যেটো হয় না লাইফৰ যেটো ড্ৰাইভিং ফোর্স হয় এটো নেগেটিভিটি হয় নেগেটিভ থাকিলে হি ইলেক্ট্ৰিসিটিটো ফ্লো কৰে নেগেটিভ আর পজিটিভ থাকলে ইলেক্ট্রিসিটি ফ্লো করে না হলে স্ট্যাটিক হয়ে যাব বস্তুটো তো দিস ইজ আ পার্ট অফ লাইফ হিউম্যান লাইফ ইজ মেড লাইক দ্যাট সো অলওয়েজ রেসপেক্ট নেগেটিভিটি অলসো তো যে নেগেটিভিটিটো আছে হিটো মোর কারণে একটা মোটিভেশন হয় ইট ইজ ড্রয়িং মাই এনার্জি ইট ইজ লেটিং মাই পজিটিভিটি কাম আউট তো সেই কারণে যে আপনি ক'লে কি এনেকুৱা মানুহ কয় ভাবে বাট দ্যাট শুড নট এফেক্ট মাই সেলফ মানে I should not become negative along my positive যদি নোট আছো তো I should not become negative because the other side is negative again there will be a disbalance again there will be a repulsion তো সেই সব বস্তু আরম্ভ হ'ব তো আপনি যেটো ক'লে কি liking someone ya having affiliation to a particular mindset does not means opposition to another mindset right so মোৰ কথাটো এনেকুৱা যে এই নেগেটিভিটি টেকল কৰিবলৈ আপুনি যেটো এনেকুৱা এটা ফিল্ডত আছে য'ত এডমিনিষ্ট্ৰেটিভ কামখিনিৰ লগতে আমাৰ এনিমিজ হওক বা যি গুণ্ডা বুলি আমি কওঁ চিনেমাৰ টাৰ্মত তেওঁলোকৰ লগত ডিল কৰাৰ বাহিৰেও এনেকুৱাও মানুহ ছ'চিয়েল মিডিয়া খোলাৰ লগে লগে আহি গৈছে যোনে আপোনাক বেলেগ বেলেগ ধৰণে ইন্ট্ৰস্পেক্ট কৰা আৰম্ভ কৰে হয়তো আপোনাৰ কিবা এটা একশ্যন তেওঁলোকে 10টা বেলেগ বেলেগ ধৰণে ভাবে সেই নেগেটিভিটিখিনি আপুনি নিজে পাৰ্চনেলি কেনেকৈ ডিল কৰে ইনফেক্ট মই থেংক ইউ ক'ব বিচাৰোঁ ইন দ্য পিপল আই হেভ ফেল্ট মোক বহুত নেগেটিভিটি বহুত शायद बहुत कम आसे जिटू आसेও মই যদি আপনি মোক কিছু নেগেটিভ কলে আই ডু নট থিংক আপনি মোক কই আছে আপনি নিজের কথা কই আছে ইউ আর স্পিকিং বিকজ ইট ইজ ইয়োর মাইন্ড নিজের মাইন্ডসেট হয় আপনার নিজের ধারণা হয় আপনার মন কেনেকুৱা আপনার মন যদি ভাল থাকে ভাল কথা ওলাব মন মে গন্দগি হয় তো গন্দাই নিকলেগা পকেটত যি থাকিব হিটো তো ওলাই দিব পাৰো যদি পকেটত মোর এটা বা পকেটত যদি মই এটা এপল রাখিছো মই কেনেকা আপনাক অরেঞ্জ দিম এপলই দিম তো अंदर গন্দগি হয় তো গন্দগি দেंगे हाँ तो हिटू आई थिंक इफ somebody is speaking bad about you the person is actually speaking about his or her own upbringing বা তার নিজের যে মানসিকতা আছে হিটু কথা তো হিটু মোক যদি কোনো বেয়া কয় আই ফিল পিটি মেকে তো ভগৱান ইসকো সদ্বুদ্ধি দ ভগৱান কৈ দিলে ভগৱানকো আজিকালি লৈ এতিয়াতো আৰম্ভ হৈয়ে যায় ন কেঅস বিলাক আজিকালি যোনটো যে এজন মানুহে কাক বিশ্বাস কৰিব তাকো লৈ ইমানখিনি আজিকালি ৰিপালচন আছে কম্পালচন আছে কি ভাবে আমাৰ সিস্টেমটো সঁচাই ইনক্লুসিভ হৈ আছে নে নে লাহে লাহে ইনক্লুসিভ আছে अभी इसमें क्या है कि এটা প্ল্যাটফর্ম পাইছে হিটো সदैव আছিলে আপনি চাব ইমান দ্য গ্ৰোথ অফ সো মেনি ৰিলিজিয়নছ সো মেনি সেক্টস সো মেনি ডিনোমিনেশনস যদি আপনি চাই ইতিহাসত যেটো ওলাই আহিছে এটা ধৰ্ম নহয় কিমান ধৰ্ম হয় কিমান জাতি হয় কিমান সম্প্ৰদায় হয় কিয় আছে এটো বিকজ হিউম্যান বিংস seek originality they seek ki hokol nijo spirituality ba enlightenment beleg beleg bhabot loy ঠিক আছে হিটো আজি আছে তো হকল মানুত হে ম্যাচুৰিটি নাই কি হিটো ভালকে পেশ কৰিব পাৰে যে উত্তেজনাটো আছে ভিতৰত হিটো বেয়া ভাবত ওলাই আহে দ্যাটস ওয়াই কিয়কি ইউ নিড পেশেন্স ইউ নিড প্র্যাকটিস পেনেন্স তেতিয়া আপনি গৌতববুদ্ধ হ'ব পাৰে কি একই কথা
ইফ ইউ আৰ ৰেজিষ্টিং আ প্ৰেক্টিছ যিটো এজ অল্ড আছে আপুনি এইটো কৈ দিয়াৰ যি তৰিকা হয় এইটো সেই কাৰণে এটা নিজক বেলেঞ্চ আৰু মেচিউৰিটি লাগে সকলোৰ লগত নাই সেইটো এইটো সেইকাৰণে যে মাথাত ইমান উত্তেজনা হয় তো কণ্ট্ৰল নাথাকিলে যাতা বৈ কৈ দিয়ে হে না বিকজ ইউ হেভ টু আণ্ডাৰষ্টেণ্ড যোনে বাকী মানুহ আছে বুজিব লাগে কি সেই মানুহৰ ভিতৰত কোনো মনৰ কথা আছে যিটো ক'ব বিচাৰে সেইটো ফটকে বেয়া পাব নালাগে তাক সেইটো ক'ব বিচাৰে বাট হয়তো তাৰ তৰিকাটো শিকা নাই তাৰ গুৰুজন ইমান ভাল নাই তাৰ সেইটো নাই মানে এটা তাৰ মেচিউৰিটি নাই তাৰ ফ্ৰেণ্ড চাৰ্কেল এনেকুৱা নাই তাৰ সংস্কাৰ এনেকুৱা নাই কি এইটো ভালকে ক'ব পাৰে চ' দে ইণ্ডালজ ইন টু থিংছ উইচ লুক ডাৰ্টি এণ্ড বেড প্লাছ লাষ্ট আগত এনেকুৱা ছ'চিয়েল মিডিয়া নাছিলে আপোনাৰ এক্সপ্ৰেছনৰ বাদমে যেতিয়া মিডিয়াও আহিল তো সেইটো যি লিখিব বিচাৰে সি বিচাৰিব কৰিব আপুনি ইউ হেভ নাথিং ইউ খালি পঢ় सकते আপোনাৰ কাৰণে ওৱান ৱে আছিল এইটো এতিয়া যি প্লেটফৰ্ম পাইছে মানুহ এক্সপ্ৰেছ কৰিব বিচাৰে হিউমেনছ আৰ এক্সপ্ৰেছিভ সেইটো মানিব লাগে ইটছ অল এবাউট কমিউনিকেশ্যন ইউ চি দ্য হোৱাট উই আৰ ডুইং বিকজ উই গট अ প্লেটফৰ্ম নাই তো ইয়ে কাহা কৰতে হম নহয় সেইটো আজি মোৰ নিচিনা এটা চিম্পল মানুহ যাৰ কোনো ইমান কোনো ডাঙৰ নহওঁ নাই চিৰিয়াছলি ঠিক একটা সৰু পপুলেশ্যন আছে যিটো মোক জানে এতিয়া আমাৰ ইউ পিলে কৈ নিপেচানে কৈ নিয়ে তো মানে আমাৰ নিচিনা মানুহ বা হয়তো আৰু হাম্বল মানুহ আছে যি কি ইমানো হয়তো মানুহ নাচিনে তাৰো লগত এই প্লেটফৰ্মটো আছে ইট ইজ অ'পেন ফৰ এভৰি ওৱান তো সেই প্লেটফৰ্মটো পাই যোৱাৰ লগত দিছ ইজ আ ছাম চৰ্ট অফ আপোনাৰ কাৰণে এম্পাৱাৰমেণ্ট বাট সকলো মানুহক আপুনি বন্দুক দি দিলে যে ভালেই কাম কৰিব সেইটোতো নহয় তেনেকুৱা যি ছ'চিয়েল মিডিয়া বা এনেকুৱা যি এক্সপ্ৰেছনৰ চেনেল পাই গ'লে যোনে পাইছে সকলো মানুহত এই মেচিউৰিটি নে কি এইটো কেনেকুৱা ভালকৈ আমি ইউজ কৰিব পাৰোঁ তো সেইকাৰণে মানে মইতো ৰিকুৱেষ্ট কৰোঁ আমাৰ য়াংষ্টাৰ্ছ যেনেকুৱা আছে কি সেই পাৱাৰটো যেতিয়া আপুনি পাইছে ইউজ ইট ইন এ মেচিউৰ্ড ৱে আপুনি কথা পাতক আপোনাৰ কথাটো ওলাই ৰাখিব লাগে বাট আপুনি বিশ্ব লেভেলত চাওক কি যদি কোনো বাহিৰৰ দেশ আহি আমাৰ কাণ্ট্ৰিৰ চাব কি ইয়াৰ ইউৱা কেনেকুৱা কথা পাতে তাৰ কথা ভংগিমাটো কি সেই সমাজটো নিজৰ ভিতৰত কমিউনিকেশ্যন কেনেকৈ কৰে কমচে কম উসকো জব দেখে তো ইয়ে নালাগে ইয়াৰ বৰা গন্দা সমাজ হে ইয়ে তো সেইটো হ'ব নালাগে সেইকাৰণে নিজৰ আমাৰ ডিচেঞ্চি আমাৰ যে সামাজিক ডিচেঞ্চি আছে যে আমি এটা চিভিলাইজেশ্যন হওঁ যিটো এটা জাগাত ওলাই আহিছোঁ এতিয়া মানে ডাঙৰ হৈছোঁ উই আৰ কামিং আপ মেচিউৰ্ড আমি এটা ডেভেলপড কাণ্ট্ৰিত হ'ব বিচাৰোঁ বাট আমাৰ সোশ্যাল ডিস্কোর্স বা কমিউনিকেশ্যন এসা ছিছা লেদাৰ हो रहा है গন্দা हो रहा है তো বাহিৰৰ মানুহ কি ভাবিব কি চিভিলাইজেশ্যন আমি ডিনোট কৰি আছোঁ তো সেই জাগাত আমাৰ যিমান युवा পিঢ়ি আছে স্পেচিয়েলি বা যোনে আছে যাৰ মনত বিৰোধ থাকিলেও সেইটো এটা উইথ ডিলিজেন্স অলপ ক'ব লাগে অলপ মেচিউৰিটি লৈ অলপ ইন আ ৱে কি মই নিজৰ যে ডিফাৰেঞ্চেছ আছে সেইটো প্ৰকাশ কৰিছোঁ বাট আপোনাক বেইজ্জত কৰি কৰা নাই তো মিউচুৱেল ৰেচপেক্ট ইজ ভেৰি ইম্পৰ্টেণ্ট ইন এনি চিভিলাইজড এণ্ড মেচিউৰ্ড ছ'চাইটি তো সেইটো মই ভাবোঁ তো সেইকাৰণে যে আপুনি ক'লে কি মানুহ এনেকুৱা ধৰ্মৰ কথা কয় তো এইটো মানে ফটকে তাকো বেয়া কৈ দিয়াটো ঠিক নহ'ব বিকজ তাৰ কেপাচিটিটো নাই এই বস্তুটো ভালকৈ সজাই কোৱাৰ কাৰণে সেইটো বুজিব লাগে মানে ইটছ এগেইন টু ৱে মানে আমি কি কৈ আছে সেইটো ভাবিব লাগিব আৰু কিয় কৈছে সেইটোও ভাবিব লাগিব বাট এটাই বস্তু অবয়ব আই পাৰ্চিভ মই নিজে কৰোঁ মোক কোনো বেয়া ক'লেও না আই অলৱেজ ট্ৰাই টু আণ্ডাৰষ্টেণ্ড দ্য পাৰ্চন ৰাদাৰ দেন ফটকে তাৰ এগেইনষ্টতে হৈ গ'লে আই ট্ৰাই টু আণ্ডাৰষ্টেণ্ড কি যদি কৈছে তাৰ মনত কি চলি আছে have I heard the person seriously যদি কৰিছোঁ বা has the person understood me wrong or is it the person is not matured enough কি নিজৰ ডিফাৰেঞ্চটো অলপ with respect put up কৰিব পাৰে তো এনেকুৱা হয় মাজত এটা ভিডিঅ'ত মই চাইছিলোঁ এটা ল'ৰা যাতা গালি দিছিলে মই कहीं बाहर का था कि इसको काट देंगे मार देंगे always not ऐसे उसका संस्कार उतना ही है तो did I react? I did not do anything to that person कुछ भी नहीं किया याद है मुझे क्योंकि I was felt bad for the fellow बेचारे के मन में इतना मेरे अगेंस्ट उसको मन में इतना ज़्यादा है I felt bad for him कि somebody needs to hug him really somebody needs to tell him कि no it's okay I mean you are a good guy and this fellow is not your दुश्मन तो I felt like that सामने में तो उसको जोर से गले लगा के बोलता कि भाई मैं इतना दुश्मन नहीं हूँ you tell me how I can help you so this is something which our social response to এনেকুৱা হ'ব লাগে যদি কোনো মানুহ উত্তেজনাত ৰিয়াক্ট কৰি আছে এনেকুৱা তো we don't need to hit everyone we do not need to fight with everyone we need to hug the person we need to tell them no it's okay I understand you are not well let me help you out yeah that's what मोहब्बत का दुकान नहीं यार मोहब्बत का यार मोहब्बत तो क्या जादू की झप्पी देना चाहिए मोहब्बत का दुकान নহয় मोहब्बत का दुकान मोहब्बत का दुकान तो की হয় राहुल गांधी কৈ থাকে যে
Oh, acha, sorry, I did not follow. Sorry. But then একজেক্টলি এই পজিটিভ এছপেক্টটোৰ কাৰণে মে বি মানুহে আপোনাক ইমান ভাল পায় আৰু ৰিলেট কৰে বহুত ক্ষেত্ৰত। আমি এটা দিছিলোঁ মানে মানুহক সুধিছিলোঁ যে আপোনালোকে যদি কেতিয়াবা ছাৰক কিবা প্ৰশ্ন সুধিব পাৰে কেনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে সুধিব। তেওঁলোকে এটা ৰিলৰ ৰেফাৰেঞ্চ দিছিল য'ত আপুনি কৈছিল এটা ভাল জেগাত যদি ভাল পৰিৱেশ নাই য'ত মই ভাল কাম কৰিব নোৱাৰোঁ সেই জেগাটোত থকা কোনো অৰ্থ নাই। হিন্দীত মে বি কৈছিল কথাষাৰ, আপোনাৰ ৰিল এটাত ওলাইছিল মে বি সেই কথাটো। চ' আপুনি কি ভাবে এটা জেগাৰ পৰিৱেশে যিমান মানুহজন ভাল হ'লেও সেই মানুহজনক ভাল কাম কৰিবলৈ বাধ্য কৰাই দিয়ে নেকি, যে যদি জেগাটো বেয়া ভাল মানুহো ভাল কাম কৰিব নোৱাৰিব পাৰে তাতে? নাই, এইটো আছে ডেফিনেটলি। এটাতো এনভাইৰমেণ্টৰ কথা হয়। যদি ছাপ'জ আপোনাক আমি ট্ৰাফিক ৰাস্তাত বহাই লৈ গিটাৰ দি দিওঁকৈ লৈ মিউজিক বজাওঁ, ইউ উইল নট গেট এনিথিং, ফিলিঙো নহয় ন। চ' ইউ আৰ মিছপ্লেচড। তো মিছপ্লেচ জেগাত থকাটো তেতিয়া দুটা কাম হ'ব পাৰে, ইয়া এটাত গিটাৰ বজাব নালাগে, ইউ ডু ছামথিং এলছ যিটো চুটেবল তাৰ কাৰণে, বা ছেকেণ্ডলি ইউ চেঞ্জ ইয়ৰ প্লেচ, এই জেগাটো এৰি দিয়া বেলেগ জেগাত যাওঁ। কিয়কি যি জেগা হয় বাট সেইটো এটা বস্তু আছে কি আপোনাৰ যি কোৱালিটিটো আছে সেইটো ইণ্ট্ৰেন্সিক হয়। দিছ ডাজ নট ৰিয়েলি চেঞ্জ বিকজ অফ দ্য এনভাইৰমেণ্ট বা ছাৰাউণ্ডিংছ। এটা যদি সোনা হয় গ'ল্ড, তাক কিচড়ত ফেলাই দিলে গন্দা হৈ যাব বাট এইটো সোনাই থাকিব, এণ্ড ইট উইল নট চেঞ্জ, কিচড় नहीं बन जाएगा। তো সেইকাৰণে আপোনাক নিজে বুজিব লাগে। अब सोना का तो चलिए जान नहीं है, पैर नहीं है, এইটো যাব নোৱাৰে, বাট ইউ আণ্ডাৰষ্টেণ্ড মই এজন মানুহ এজ আ হিউমেন বিং, আই এম আ পাৰ্চন, I do not participate where there is a criticism going on. যদি আপনি বলো किसी का PNPC करेंगे, पर निंदा पर चर्चा, तो मैं PNPC, पर निंदा पर चर्चा, हाँ, तो if we do that then what, भाग जाऊंगा मैं उधर से, या मैं नहीं सुनूंगा, आप बोलते रहिए मैं दूसरा दुनिया में हूँ, I will not participate. But if there is a environment which is negative, I will not fight with you to change the environment because you have chosen to make it negative. I'll leave the environment. Simple. মই এইটো নেগেটিভিটিৰ লগত থাকিলে আপোনাৰ এনাৰ্জি ইজ ইকুৱেল টু MC স্কোৱাৰ, ইয়ৰ এনাৰ্জি ইজ কনষ্টেণ্ট, তো আপুনি কোন ফৰ্মত চেঞ্জ হৈ আছে তাৰ ওপৰত কণ্ট্ৰল কৰিব পাৰে। কিয় মোৰ ইমানেই এনাৰ্জি আছে তো নেগেটিভ ফৰ্মত কিয় যাম মই? ইফ ইট ইজ গয়িং অন নেগেটিভ, আই উইথড্ৰ মাই সেল্ফ। লেট আছ গো অন ডু ছামথিং উইচ ইজ মোৰ পজিটিভ, যিটো লৈ অলপ কনষ্ট্ৰাক্টিভ আই শুড ফিল। দেখিয়ে ইনচানৰ যি কোৱালিটি হয় কি হয়, हैप्पीनेस, यू एवरीबडी सीक्स टू बी हैप्पी, एंड सेकंड पीस, शांति चाहिए, है ना। तो ये दोनों चीज़ें चाहिए। तो जी बस्तु अपना हे दुटा बस्तुत बाधा दिया से इट इज डेफिनेटली नॉट राइट फॉर यू। जो तो सो য'ত আপুনি শান্তি পাই আছে, যি কৰি আপুনি আনন্দ পাই আছে, বাট ডেফিনেটলি নট কি আপোনাৰ আনন্দটো বেয়া কৰি মই আনন্দ পাই আছোঁ বা আপোনাৰ শান্তিটো অশান্ত কৰি মই, সেইটো নহ'ব, দ্যাটছ আনএথিকেল। বাট এইটোও নহ'ব একচুৱেলি, যদি মই আপোনাক অশান্তি কৰি মই শান্তি নাথাকে, মই আপোনাক কষ্ট দিলে মই আনন্দ নাপাওঁ, কোনো নহ'ব, ইটছ হিউমেন নহয়। তো সেইকাৰণে যোন জেগাত আপুনি এইটো মই যিটো টেষ্টিং কৰোঁ নিজক কি কেনেকুৱা জেগাত থাকিব লাগে নালাগে, য'ত গৈ মই ইফ আই এম নট হেপ্পী এবাউট দ্য থিং, either I'll change it or I'll leave it. But I cannot stay there ignoring it. वो नहीं होगा हमसे, या तो बदल दो या तो छोड़ दो। So I believe যেটো আপনি কথাটো ক'লে এনভাইৰনমেণ্টৰ কথাটো, তো সকলো কেনেকুৱা থাকিব লাগে কি you should, এটা সৰু জীৱন আছে, you never know কারska জীবন 30 साल का, কারো 50, 70, 80 years, সেই সৰু জীৱন কালত it's a bubble that we are living। তাত যদি আপনি ইমান নেগেটিভিটি, ইমান এইসব গোল গাল করনে में টাইম वेस्ट করিলে, it's actually wasting life, wasting time। तो that's why I believe कि each and every moment আপনি যদি জি আছে तो उसको लिव द लाइफ, है ना, नॉट जस्ट कि ठीक है टाइम पास कर रहे हैं, वैसा नहीं होना चाहिए। दैट्स व्हाट। এটা ইনষ্টেন্স আছিল পাৰ্টিকুলাৰলি কেইটামান বছৰ বা যোৱা বছৰে হৈছিল, মোৰ নিজৰ পাৰ্চনেলি বেয়া লাগিছিল। মই আপোনাৰ ফিলিংটো জানিব খুজিম যে অসমত এনেকুৱা বহুত অধ্যায় পাৰ হৈছে হিষ্ট্ৰীত, যে চিক্ৰেট কিলিং হৈছিল, অসম আন্দোলন হৈছিল, বহুত ডাৰ্ক ফেজেছ পাৰ হৈছিল। ৰিচেণ্টলি দেখা গৈছিল এটা ঘটনাত অসম চৰকাৰৰ পৰা অফিচিয়েলি ন'টিচ দিছিল যে আপুনি প্ৰেছৰ আগত নিজে বাইট দিব নোৱাৰে এজ এন SP। মোৰ নিজৰ বস্তুটোত এনেকুৱা ফিল হ'ল যে কোনোবা এটা পইণ্টত হয়তো আপোনাক ৰেষ্ট্ৰিক্ট কৰিছে। মই বেলেগ অফিচিয়েল কথা জানিব বিচৰা নাই, আপোনাৰ নিজৰ মনত কিবা সেই বস্তুটোলৈ বেয়া ফিল হৈছিল নেকি যে মোৰ ৰেষ্ট্ৰিক্ট কৰা হৈছে? মই ইনফেক্ট আই গট গুড টাইম দেন, আই ষ্টাৰ্টেড গেটিং গুড টাইম। হয় না, তেতিয়া আমাৰ মতলব ইট ইজ আ ফেক্ট, বিলিভ মি। যদি আপুনি মোক জানে বা যোনে মোক জানে আপুনি সুধিব, I am not a person who asks for any coverage. But মই নিজৰ ব্ৰডকাষ্ট নিজেই হওঁ। I really don't want anyone. আমার broadcast तो मैं I don't broadcast for you. I broadcast for a few selected friends. मेरे कुछ देखो बचपन के दोस्त हैं जो बिछड़ गए कहीं, तो मैंने ये सारा जो कलाकारी ना उनके लिए करता हूँ। हाँ, सब लोग देखता है, दैट्स अ डिफरेंट थिंग, बट कलाकारी सारा फोकस्ड है कहीं के लिए कि भाई तुम देखो यार हम क्या कर रहे हैं टाइप्स, तो इट इज़ मेंट फॉर दैट। एंड बिकॉज द पर्सन इज नॉट
in my list, you know, so I have to keep it public. So It you're will not be making visible. everyone see it. देखो क्या फर्क, because The target is them. हाँ, तो it is like that. But unfortunately क्या होता है कि जो मैं करता हूँ दिल से करता हूँ. Whatever I do with my heart. You know, I completely pour my emotions into it. So that's why क्यों जितिया, when I talk to you with heart, believe it will directly go and touch your heart. You know, दिल की बात दिल को असर करती है. तो I do that. तो इसीलिए जी अपना कथा तो कोई ऐसे yes, এটা হয় কি public administration communication is an important हिस्सा, and I believe I'm an able communicator. That's my belief. I can communicate, you know. But होबो पारे कि my communication is not needed at a point of time, you know, because I don't see the big picture, না. মই সৰুকে দেখি আছোঁ, নিজৰ জাগা দেখি আছোঁ, যোনে দূৰ দিয়ে দেখি আছে হয়তো ডাঙৰ পিকচাৰ দেখি আছে, তো তেতিয়াই জানে কি হয়তো সেই বস্তুটো ভাল, কিন্তু এতিয়া এনেকা হ'লে বাকী চিষ্টেমটো বেয়া কৰিব. That's why it should be stopped. And it was stopped, and it was rightly stopped. So I completely agree with it, and I support it. कि जदि because a person who is seeing a big picture, that their decision, we have to accept it. बिना कोई क्वेश्चन करे उसको मान लेना है चुपचाप, है ना. तो I did not find, rather उसके बाद ये अच्छा हो गया कि I started getting more time. You know, time with my guitar, a time with for myself. গিটাৰো বজাই মই দেখিছোঁ. नहीं, অলপ চলপ. ধুনীয়া এখন গিটাৰ আছে বোলে. नहीं, it's okay. तो অলপ চলপ নিজৰ কাৰণে. So this was what. তো इसलिए I have no hard feelings, you know. মই জীৱনত এনেকুৱা কোনো বস্তু নহয় যদি আপুনি মোক কয় না বিয়ব कि आपने की बेया पाइसे की हार्ड, I don't have any hard feelings, sir, because I have always understood যদি কোনো কিছু হৈছে যেটো হয়তো টেম্পৰেলি বেয়া লাগিব পাৰে, but I have always tried to understand कि ये क्या है. You know, I always try to give your perspective. যদি আপনি মোক কিছু কৰে মই আপোনাৰ পাৰ্সপেক্টিভটো বুজিব পাৰোঁ, মই নিজৰ পাৰ্সপেক্টিভ দিয়া বস্তু নাচাওঁ, বিকজ আপুনি কৰিছে সেইটো আপোনাৰ পাৰ্সপেক্টিভত বুজিব লাগে. আপোনাৰ বস্তুটো মই নিজৰ পাৰ্সপেক্টিভত বুজিলে তো গড়বড় হ'বই. You know, so this is how I see things, and that's why, believe me, you cannot see me unhappy বা দুখী, you know, more than a few moments maybe, you know. তো এইটোৱে. এই বস্তুটো কেনেকৈ কৰিব পাৰে, এই মন্ত্ৰটো কেনেকুৱা হ'ব পাৰে আমি যদি কৰিব খোজো? আমাৰ নহয়, নাই হ'ব, সকলোৰ হয়, বাছ প্ৰেক্টিছ কৰিব লাগে এইটো. एंड মই কি আছে कि यू नो आई हैव समवेयर अंडरस्टूड तो क्योंकि जब जीवन में आप कुछ खोते चलते हैं ना, व्हेन यू लूज समथिंग, यू नो, तो आई हैव लॉस्ट लॉट ऑफ थिंग्स, यू नो, इन लाइफ. नहीं बताऊंगा वो, हाँ पूछो भी मत. नहीं अनटोल्ड है, लेकिन दिस स्टोरी टू नो इट यू हैव टू बी विथ मी, you know. I mean, not on camera, ये सब कैमरे के लिए नहीं है, ये सब पर्सनल है. तो this part is, you know what, कि I have lost a lot in life. So I have realized कि, you know, this life is about giving, because, you know, if I am treated bad, I will not repeat it with anyone. I'll ensure कि यार ये मुझे खराब लगा था, I'll not let it happen with you. I'll go beyond my limits to make you feel comfortable, not this thing get repeated to you. So when you start living like that, when you actually are sensitive towards yourself, then become sensitive towards others. You know, this is important. So hitu hoise mor logot. Ar thirdly jetu ma buji paisu ki believe me, each and every ami aham brahmasmit kotha na soham brahmasmi ase. Yat is mane ki मैं ब्रह्म हूँ, ये मैं ब्रह्म हूँ, सभी ब्रह्म है. মানে ব্ৰহ্ম মিন্স কি হয়, যিটো দ্য কানেকশ্যন উইথ দ্য সোল, উইথ দ্য গ্ৰেটাৰ সোল, যিটো তো মই ব্ৰহ্ম হয়. তো মেক্সিমাম আনফৰ্চুনেটলি আই মি মাই ছেল্ফৰ দুনিয়া হৈ গৈছে, এণ্ড দেয়াৰ ইজ দ্য প্ৰব্লেম, ইউ নো, ৱেৰ আই ট্ৰাই টু লিভ আ লাইফ বিয়ণ্ড আই মি মাই ছেল্ফ. বিকজ যেতিয়া মই আই মি মাই ছেল্ফৰ জীৱনত জিলে কি হ'ব, মোৰ স্ফিয়াৰটো বহুত সৰু হৈ যায়. বাট আই উইল ষ্টাৰ্ট লিভিং ইয়'ৰ লাইফ, ইউ নো, আই চি my happiness in you. I start seeing somebody else getting happy, ba khush hota hai, you know, where I am a reason, a small reason, a part of that happiness. Hi ji khushi to moi pauna. I mean, this is something I cannot explain. More kick to tata se, jeto apne saye more, you know, human interactions. My kick comes from there. When I find somebody getting happy, and I think that yes, I am a small reason for that, I feel happy. Yes, ye acha kaam hua hai. So this is how it is like that, and I really believe each moment to be the last moment. आई डोंट नो कि कल का सुबह होगा कि नहीं होगा, आई डोंट नो, सुबह होगा मतलब मेरे लिए होगा कि नहीं, आई डोंट नो, यू नो. सो व्हेन यू स्टार्ट लिविंग लाइफ लाइक दैट, यू आर ऑलवेज लिविंग लाइफ. अब देखो रात को कितने बजे, 11:30, आई एम स्टिल लाइक एनर्जी, बेबी मेरे लिए सुबह का जैसे 11 बज रहा है. सो इट इज व्हाई, बिकॉज आई थिंक दैट दिस इज द लास्ट इंटरव्यू, मे बी आफ्टर दैट मेरा कभी कुछ नहीं होगा या किसी का भी. सो दैट्स व्हाई ब्रदर, यू नो, व्हेन यू आर लिविंग लाइफ एट एज, देन यू आर एट योर बेस्ट. So this is what I'm trying to do, and without any hard feelings. कल को मर जाए, कुछ हो जाए तो यार ये तो ना करे यार, बड़ा बदजात आदमी था, बड़ा बुरा आदमी था, बहुत बदमाश था, मेरा ये कर दिया, वो ये ना कहो. कम से कम मैंने आपका अच्छा नहीं किया, कोई बात नहीं, ये मत कहो कि इसने मेरा बुरा कर दिया. फिर भी अनफॉर्चुनेटली जैसे प्रोफेशन में था, कहीं ना कहीं किसी को तो पेट पे और कहीं कहीं लात लगाई है ना, तो उनको बुरा लगेगा.
but it was never, the intention was never personal. जब भी कहीं कुछ हुआ, it was never personal. It was everything was in public interest, and the intention has always been to do the larger good of the society. You know, तो उसमें कभी-कभी personal कुछ interest hurt होते हैं. My last few questions. আপুনি নিজকে বিখ্যাত বুলি ভাবে, মানে ফেমাস বুলি ভাবে নে পপুলার বুলি ভাবে? ये तो बड़ा टफ क्वेश्चन है. तो यूपीएससी ऐसा क्वेश्चन नहीं पूछता. फेमस एंड पपुलर. ফেমাসটো হৈছে মানে যিকোনো কাম কৰি মানুহ ফেমাস হ'ব পাৰে. পপুলাৰটো হৈছে যেতিয়া আপোনাক ভাল পায়, আপুনি মানে জনপ্ৰিয় হৈ যায়. মই নাজানো জনপ্ৰিয়তাটো কথাটো, বাট আই বিলিভ কি দিছ ইজ এন অৰ্গেনিক লাভ. সেইটো কোনো ক্ৰিয়েট কৰা নহয়. মানে এইটো আই হেভ নট ৰিয়েলি worked towards it কি এইটো হ'ব লাগে সেই কাৰণে. হা, মাই দিছ ইজ নেভাৰ ইন মাই মাইণ্ড. আজিও নাই. কালি মই যদি বাহিৰত যে কোনো মোক চিনি নাপালে আই এম হেপি, ইটছ অ'কে. ইট ডাজ নট কাম টু মাই মাইণ্ড, মেৰে কো পহচানা নেই, আৰে সেইটো এটা হৈ যায় ন. নাই, সেইটো মানুহৰ হয়, কিয় মকি এজন মানে মই গ'লে মই না কওঁ, মোৰ লগত মানুহটো কয় সেইটো লগত আপকো नहीं पहचानता. मतलब क्यों पहचाने भाई, मैं कौन हूँ? अपने लोगों तक हाँ, ये कोई दे सर लगता है आपको पहचानता नहीं है, तो बोले भाई क्यों पहचाने मेरे को, who am I? You know, so this thing has, thankfully, you know, touch wood, this thing has not come to my head. Eto mor matha thomwa nai. I'm happy in my solitude. You know, I'm happy being alone. You know, I'm happy being not known anywhere. I'm happy being a dark life, just living a life. Batman. Yeah, sort of. Kuch bhi keh lo, Batman, Spider-Man, Superman, whatever. हाँ, but the point is कि this has not gone to my head. So I don't think myself I am a famous or popular, nothing like that, you know. But yes, I have seen people really loving me. But I'm loved, that's for sure. And I'm grateful for that. আৰু সেইটো কাৰণে মই বহুত humble feel কৰোঁ, আৰু এটা responsibility নিচিনা এইটো লওঁ कि যদি আপুনি মোক ইমান মৰম দিয়ে, ভাল পায়, तो आपके लिए अगर कुछ जीवन में करना पड़े हैं तो फिर मैं जान दे के भी करूँगा, बट आई डू इट. सो आई डेफिनेटली रिटर्न योर लव विथ लव ओनली. तो ही टू এটা আছে. আপোনাৰ লাষ্ট ভিডিঅ' এটা যেতিয়া আপুনি লাষ্ট অফিচৰ পৰা ওলাই আহিছিল, এটা বিৰাট ইম'চনেল নোট এটা দেখিছিলোঁ আপোনাৰ, মানে ৱৰ্কাৰ্ছবোৰ হওক, কেনেকুৱা ফিল হৈছিল এইটো অলপ যদি? ইট ইজ ডিফিকাল্ট, ইউ ন', বিকজ আপুনি যাৰ লগত থাকে, ইউ ব্লিড টুগেদাৰ, ইউ স্ৱেট টুগেদাৰ, হয় না. আপোনাৰ যিটো আপুনি নাখায় সেও নাখায়, আপুনি এটা কাম কৰি যাতা, ইউ কেন চি দ্য পেইন ইন দিয়াৰ আইজ. যেতিয়া আপুনি বিহু মনাই আছে, তাৰ বিহুত ঘৰত যাব পৰা নাই, তো এনেকুৱা when you see and you understand, when you মানে তাক নিজৰ লগত ইনভলভ ৰাখে আপুনি. আই এম আ পাৰ্চন হু ইনভলভস মাই পিপল, यू नो. আমি ভেদভাৱ নকৰোঁ. কাম के टाइम में सुपर स्ट्रिक्ट, ये टास्क है तो करना है, तो रिस्पॉन्सिबिलिटी से কৰিব লাগে. बट when it comes to human terms, human emotions, you know, profession अपनी जगह, emotion अपनी जगह, you know, तो it has to be both balanced, and somehow God has been great that I have been able to balance it. मोर कारण नहीं तो ना, मैं अपने लोगों मुस्कुरा के बात कर लिया तो इसका मतलब नहीं कि आप मेरे सर पे चढ़ जाएंगे, ये पॉसिबल नहीं है. You know, I know where to draw a line or make the person understand कि लोग बड़ी, you know, this is a task, this is a professional part. So you have to complete this part, then only the emotion starts. You know, but if you are not professionally doing something, then emotional होके काम नहीं चलेगा. তো সেই বস্তুটো আমি যে যেতিয়া লিভ ক্লাৰিটিৰ লগত আমি জীয়াটো আৰম্ভ কৰোঁ, তেতিয়া এটা পাৰ্চনেল ট্ৰাষ্ট বিল্ড আপ হয়. এণ্ড হোৱাট ইউ চ ৱাজ নট জাষ্ট ইম'শ্যন, ইট ৱাজ আ ট্ৰাষ্ট বেছড ইম'শ্যন. সেই মানুহটো জানে কি আই ৰিয়েলি ফিল ফৰ দেম, দে ন' দেট আই ৰিয়েলি কেয়াৰ ফৰ দেম, দে ন' দেট আই কেন গো to any extent to protect them, to make them, feel good and happy about what they do. I try to create a happy working environment for them. ताकि हमें प्रेशर दिया, पागल कर दिया नहीं, बार बार डरते रहे, बहुत एस पी आ गया, बार तो सीधा खड़ा हो जाओ, कुछ ये सब नहीं है. उसको पता है, उसके आंखों में रिस्पेक्ट चाहिए था, मुझे डर नहीं देखना था. एंड आई डोंट लाइक डरा के किसी से प्यार नहीं होता, रिस्पेक्ट से होना चाहिए. तो हिटो हमें करिब पारिसु হয়তো, what I feel कि there is an emotional bonding between me and my boys. मैं जो तो থাকো, because I respect that Ashokana যেটো মাথার উপর থাকে আমার, হোমগার্ড লই সিনিয়র মোস্ট ফর্মেশনত আছে. I respect that and I keep them telling them কি যে মাথার উপরত আপনার অশোক আছে না, মোর মাথাতে একই অশোক আছে, মানে সিম্বল অফ দ্য গভর্নমেন্ট. সো ডোন্ট এভার থিঙ্ক কি আপনার ইজ্জত তো মোর ইজ্জত লই অলপ মানো কম আছে. তো দিছ আই হেভ অলৱেজ ট্ৰাই টু মেক দেম আণ্ডাৰষ্টেণ্ড. এইটো মই প্ৰেক্টিছ কৰিছোঁ মোৰ জীৱনত. কেতিয়াও বেয়াকৈ কথা কৈ দিয়া বা তাক ডাঁট দেনা, কোনো বস্তু যদি প্ৰফেশ্যনেলি না হ'লে তাক মই ভালকৈ বুজাওঁ কি লুক দিছ ৱাজ আৱাৰ টাৰ্গেট এণ্ড বাট উই আৰ ফিল্ড হিয়াৰ. সেইটো এনেকুৱা ষ্ট্ৰীম লাইন কৰিব লাগে. আই মেক দেম পাৰ্টিচিপেট ইন ইট, আই মেক দেম ফিল এম্পাৱাৰ্ড এবাউট ইট. মই তাক ফিল কৰাওঁ কি দ্য পাৰ্চন, যিটো ডিচিজনটো মোৰ নহয়, এইটো আমাৰ হয়.
so সেই যে একটা এনভায়ৰনমেণ্টত মানুহ কাম কৰে তো হয়তো অলপ ভয় থাকে কি আই ডোন্ট নো আকৌ কি হ'ব will I get the environment or not তো সেইটোৰ এটা ভয় আছে যেটো হয়তো চকু দিয়া ওলাই যায় these are the things which I believe আপনি যেটো চাইছে য'ত যেটো দেখিছে কি this is a trust based emotional relationship which helps us in professional life না তো আৰু প্লাস আপোনাৰ জীৱন যেটো বৰ্দি পেন্ধাৰ যে এটা সেলফ ৰেসপেক্ট আছে হেতু যেতিয়া পায় আমাৰ লগত তো হেতুই আছে that is the bonding I share with my boys তো gradually শিকিছো এটো একদমই ফটকে হৈ যোৱা নাই I have gradually understood how they can feel and I really feel for them because তাৰ জায়গাত মই নিজে খৰা কৰি পাৰবাৰ যদি মই কৈ দিয়ে I place myself in that position what if I am there how would I feel what expectations moi koru more senior dia ki hobo lage exactly do the same with them and things are like all good and nice my last question aji bahut aspirants asel june UPSC karone prepare kori asil apunak ideal hisabe loi IPS hobo bisare aji dekhile teur ideal jon nije ei bostutur pura bad di belag eta fieldot goi ase hoyto bahutor eta mon nujua hobo pare nai কি কব এটো এই কথাটো মই বহুত যা কৈছো I know you have a good fan following and আপনার একটা popular base আছে in the youth through you I would like to give this message number 1 UPSC এর কারণে মোর পাগলপনটো আপনি না জানে কিমান পাগল আছিল মই UPSC এর কারণে and मुझे IPS करना ही था আগৰ পৰা আছে हमेशा से I had no plan B only plan A A++ वैसा plan चलता मेरा I don't go by B नहीं माने no more plan B now A++ yes যদি A না হলে I go up A+ হিটো না হলে A++ আৰু ওপৰত ট্র্যাক না চেঞ্জ কৰি হিটো ন হয় আজি হিটো কৰিম তো জাদা দিমাগ লেফট ৰাইট কৰিব নালাগে তো I know that আমি কিমান hardships দিয়া গুজৰাম UPSC for me was not only getting selected for a job it was also a promise made at some point of time in my life that I'll qualify UPSC. It was the reason for, at a excuse, bahana tha, where I will prove my merit to my family, my local society, to myself and to some of the people who think that ma koribo no aro. So, iman kora pichot, I achieved it through my hard work, UPSC. Kono ahi diye ja, nahi diya, ki bhai lo ye, tum IPS ban gaya, humne tumko diya. ऐसा जब नहीं किया তো যদি হয় না ভাই আপুনি আহিলে অবয়ব কি এলো তো আপোনাক IPS তেতিয়া মই গলো IPS টো ফেলাই দিলো তেতিয়া বেয়া পোৱাৰ বস্তু আছে कि यार इसको दिया इसने बर्बाद कर दिया यार मैंने तो मेहनत करके पाया था ना लेट मी डील विथ इट इट्स माई राइट कि মই এইটো সার্ভিস লৈ কি কৰিম যোনে মোক চাই ইনস্পায়াৰ হয় IPS বিলিভ মি মই লাইফত যে 12-13 বছৰ কাম কৰিছো IPS আই এম নট লিভিং ইট ইন 13 ডেজ 13 ইয়ার্স 13-12 বছৰৰ এটা যুগ কয় एक युग होता है 12 साल और 12 বছর যে মই IPS লাইফ টু জিছো বহুজন এটো 30-40 বছর জীবন ওরে आई हैव लिव्ड दैट लाइफ इन दिस बल्कि आप देखिए आई हैव लिव्ड इट फुल साइज इस लाइफ सो आपने कहो पारे कि आई हैव रीच्ड माय सैचुरेशन आई हैव रीच्ड माय सैटिस्फैक्शन मोर मनत হয় that I have been able to give justice to the effort which I had made for UPSC এটো হইছে now I need a bigger platform I need a platform jot moi ako koli A hoi goise mor now I have to go for A+. Okay so don't think I'm changing my line and just removing the uniform I'm not changing my aptitude moi enekai kotha pati thakim mor passion to ketia kom na hobo mor je kamor jazba ase eneka thakibo mor team loi kam kora টিম ফার্স্ট ইউ ফার্স্ট এই যে মানসিকতাটো কেতিয়া খতম না হ'ব যে পুলিচ ড্ৰিল আছে যে মই শিকিছোঁ এইটো কেতিয়া মই লাইফ দিয়া নাযায় আমাৰ ডিচিপ্লিনটো কেতিয়াও নাযায় বাহিৰত দ্যাটছ ৱাই আই এম টেলিং ইউ হুছএভাৰ ইজ উইলিং এণ্ড এছপিৰেণ্ট প্ৰুভ ইউৰ চেল্ফ ফাৰ্ষ্ট ডোণ্ট থিংক আই হেভ প্ৰুভেন মাই চেল্ফ টেক দ্যাট ইনস্পিৰেশ্যন ডোণ্ট টেক দিছ আগেইন আই এম ট্ৰাইং টু প্ৰুভ আগেইন মাই চেল্ফ মই আকৌ প্ৰুভ কৰিব গৈছোঁ অ'কে চ' আগেইন টেক ইট কি চি দিছ ফেলো কা জিদ that UPSC was just a stepping stone for me. It was not the end of my life. But yes, apni jodi first step ot na jaye, tete 20th step ot kene jabu. You have to cross 1, 2, 3, 4 na. So I have done that. For you also, UPSC may be the first step. Maybe if you choose your last step, But I choose it to be just a stepping stone to another A+ goal. So hey karone ma goi asu. So never take it negatively. I am a person who will never ever lead life with any negative thoughts in mind. Thank you so much, sir. আজি ইমানখিনি টাইম দিয়াৰ কাৰণে শেষত মই আপোনাৰ পৰা অকণমান ফিডবেক ল'ব খুজিম
আমাৰ কাৰণে কিবা যদি আপোনাৰ ফিডবেক আছে কিবা আমি কেনেকুৱা নিজকে ফ'কাছ কৰিব পাৰোঁ কি কৰিব পাৰোঁ অলপমান যদি আপুনি আমাক ফিডবেক দি যায় উই উইল বি ৰিয়েলি গ্ৰেটফুল গ্ৰেট অবয়ব ইনফেক্ট what do I give feedback মই যিমান জানিব পাৰিছোঁ that you have been an inspiration for many people আপুনি at least এটা narrative start কৰে that you are as a person আপুনি ইমান issues বা topics লৈ কথা পাতে আপুনি বহুতৰ হৈ আপুনি কথা পাতে you become the mouthpiece for many people তো মোৰ কাৰণে আপোনাৰ কোনো বিশেষ মোৰ feedback নেই because as I told you again that it's your life you have to decide আৰু এইটো নহয় কি I can give insight যে মই আপোনাক feedback দিম সেইটো believe me it is not you it is me ইয়াত মানুহজনে কয় না কি চাকৰিটো ন এৰিব সেইটো নিজৰ ইনসিকিউৰিটিটো মোৰ মাথাত দি আছে तो इसलिए मैं आपको you are a perfect version of yourself I have nothing to change in you मैं कोनो इन्हें का कुछ लगे नहीं ये करो तो अच्छा है वो करो तो अच्छा है आप ऐसे हैं ना इसीलिए आप हैं आपको मैं जैसा बताऊंगा आप बनेंगे ना तो आप मेरा वर्शन बन जाएंगे so just be the way you are be organic be truthful to what you are doing and always means as a brother I'll tell you ki we should always have sensitivity towards others in the society because we live in a place where each one of us need each one together we can grow individually we cannot go far so with that mindset and the great stuff that you are doing through your podcast where jo ta apni iman manok loi aahe apni kotha pate so this is something amazing which you are doing and let me congratulate you for that and I request your viewers also to give positive feedbacks to you that even if something has to be corrected isko as a challenge lete hain kya let us take as a challenge ki now I don't know how your viewers will do it ki etia jodi kono critics koribo lage to ekটু kenika positive apni likhibo pare না let's see it your comments তো আহি যাব তো হয়তো মই এনেকা বেয়া কথা কোৱা নি হয়তো মোক বহুত নেগেটিভ কোৱাৰ কোনো নাই ইমান কি হয়তো মানে কোনো ইমান নেগেটিভ নকব হতো because I really am thankful for that really মই নিজৰ পার্সোনাল বস্তু চাও they don't speak negative because perhaps মোৰ যে truthfulness তো তাই বুজি পায় হয়তো that's why perhaps তো আপোনাৰ যেটো আছে কিউকি I don't know আৰু আপোনাৰ লগত মানুহ আহিব বেলেগ বেলেগ কথা হ'ব but I would again say if anybody wants to correct you that let them practice doing this কি এটো কেনেকা আমি পজিটিভ ওয়ার্ডস লিয়া ফ্রেম কৰি লৈ আপোনাক জনাব পাৰে কেনেকুৱা আমি যি আমাৰ কমিউনিকেশনৰ স্ট্যান্ডার্ড টু ডিগনিফাইড কৰিব পাৰো সো দ্যাট কি বাহিৰৰ মানুহ যেতি আহি আপোনাৰ ব্লগ টু কমেন্ট চাবো দেখো यार ये बच्चे तो कितने यार मैच्योर्ड बच्चा है कितना अच्छा सोसाइटी है ये ऑडियंस रे কথা কব মানে that's what na it's not about you it's about the audience also na ki what type of audience is there in public এটো কেনেকুৱা মানুহ হয় অসমত বা ভাৰতত না তো হিটো হ'ব না লাগে তো যেতিয়া আমি আমাৰ যি নারেশন বা নারেটিভৰ যি আমি স্ট্যান্ডার্ড টু রাখিব লাগে তো এনেকুৱা রাখিব লাগে যেটো কলো বারবার कि बाहिरत मानो जिनका विश्वगुरु होंगे हम विश्वगुरु कभी किसी का गलत नहीं कहेगा किसी को नेगेटिव नहीं बोलेगा हम कभी आपकी लाइन को छोटा करके अपना लाइन लंबा नहीं करेंगे इट विल ऑलवेज इफ यू आर टॉल आई विल बी टॉलर इट्स नॉट दैट आई विल कट यू शॉर्ट कि तुमको छोटा कर दे फिर हम टॉल हो जाएं तो आई बिलीव इवन द ऑडियंस रिक्वेस्ट कि एज यंगस्टर्स यू शुड ऑलवेज प्रैक्टिस पॉजिटिविटी द मोर यू प्रैक्टिस पॉजिटिविटी इमान अपना लाइफ तो भाल हो जाए यू विल बी लाइक बिलीव मी आप जी के तो देखो वो जो अंदर की खुशी होती है ना हाउ मतलब हंसे मुस्कुराते कैसे रहते हो खुश कैसे रहते हो सो बिकॉज आई एम नॉट बिहाइंड एनीवन मेरा किसी से कोई गिला शिकवा नहीं किसी को प्रॉब्लम बुरा लगता है कभी कुछ होता बुरा लगता है फिर आई लाइक ठीक है कोई बात नहीं सके उसका भी अपना इश्यूज है देन आई गेट इनटू माय ओन ब्यूटीफुल वर्ल्ड so that is my last thing that I have to say to you ki be the way you are be your unique self and requesting your audience that even if they have to something to criticize you I don't have anything but if they have something put it frame it positively and let us make it a narrative on social media if possible in Assam and would be great if India starts doing like that a positive narrative আমি বেয়া কথাটো কেনেকা ভালকে ক'ব পাৰো হিটো মোৰ সংস্কাৰটো দেখাবো কি মই কেনেকা ঘৰ দি আহিছো মোৰ মা দেউতা কেনেকা আছিলে মোৰ টিচাৰ্স কেনেকা আছিলে so let's see comment section বিলাক positive কৰিম yeah it has to be positive. mission positive comment section yeah comment section mission positive life yes okay. right thank you so much sir thanks and brother. all the best for the new journey biharot log pam yeah sure please you're welcome to Bihar thank you raud swagat ba thank you so much এই পডকাষ্টৰ খণ্ডটো চোৱাৰ বাবে ধন্যবাদ আমি আশা কৰিলোঁ আপোনালোকে ভাল পালে ৰাতি প্ৰায়
11:30 পৰা 12টা বজাৰ ভিতৰত আমি শ্বুটিং কৰিলোঁ তেওঁ ইমানখিনি সময় দিলে যাৰ কাৰণে আমি বেছি দীঘলীয়া কৰিব নোৱাৰিলোঁ কিন্তু তেওঁ যিহেতু বিহাৰৰ কেইটামান দিনতে গৈ আছে তাৰ পিছত কিবা এটা পৰিকল্পনা নিশ্চয় হাতত ল'বলৈ চেষ্টা কৰিম আমি আশা কৰিলোঁ আপোনালোকে এই এপিছ'ডৰ পৰা কিবা এটা নতুন শিকিবলৈ পালে আনন্দ মিশ্ৰা ডাঙৰীয়াৰ পৰা শিকিবলৈ বহুত আছে কমেণ্ট ছেকশ্যনত তেনেকেই তেওঁ যি ধৰণে আমাক ক'লে পজিটিভলি কিবা এটা কথা লিখিব কি শিকিলে হয়তো লিখিব পাৰে কিবা যদি উপদেশ দিব খুজিছে পজিটিভলি লিখিব পাৰে আমি পজিটিভ এটা ছ'চিয়েল মিডিয়া এনভাইৰনমেণ্ট বনাবলৈ চেষ্টা কৰোঁ পৰিৱেশ এটা বনাবলৈ চেষ্টা কৰোঁ কাৰণ এজন মানুহ ভাল হ'লেও মানুহজনে ভাল কাম কৰিলেও যদি পৰিৱেশটো ভাল নহয় সেই ভাল মানুহজনেও ভাল কাম কৰিব নোৱাৰে আমি পৰিৱেশ ভাল কৰোঁ আমি সকলোৱে ভাল কাম কৰোঁ যাতে আমাৰ সকলোৰে ভাল হয় যদি এই ভিডিঅ'টো এই পডকাষ্টটো চাই শুনি ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিব প্লিজ কাৰণ যেতিয়া আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে ভিডিঅ'টো লাইক কৰে আমি উৎসাহ পাওঁ অলপ কষ্ট কৰি এটা নতুন ভিডিঅ' এটা নতুন পডকাষ্ট বনাবলৈ এই পডকাষ্টৰ ভিডিঅ'টো চোৱাৰ বাবে এই পডকাষ্টৰ খণ্ডটো শুনাৰ বাবে ধন্যবাদ